পকাদলি গাঁৱত অনুষ্ঠিত এটি অনুষ্ঠানত উপস্থিত থকাৰ সৌভাগ্য ঘটিছিল কেইদিনমান আগতে। সৌভাগ্য বুলি এইবাবেই কৈছো যে তথাকথিত ভিৰ আৰু জাক জমকতাৰ বিপৰীতে অনুষ্ঠানটো আছিল প্ৰচুৰ সম্ভাৱনাৰ বীজ ৰোপণকাৰী এক ৰুচি সম্পন্ন সাংস্কৃতিক অনুষ্ঠান। পথৰুঘাটৰ সাতকুৰি কৃষক শ্বহীদৰ স্মৃতিত উপাসনা ফাইন আৰ্টছ আৰু বিকাশ মঞ্চই আয়োজিত কৰা অনুষ্ঠানটিত কৃষকক সম্বৰ্ধনা, চিত্ৰাংকন, গীত মাত, কবিতা আবৃত্তি আৰু বক্তৃতাৰে এক প্ৰগতিশীল ভাৱধাৰাৰ কচৰত কৰা দেখা গৈছিল। কেইটামান মোবাইল ভিডিঅ' এডিট কৰি অনুষ্ঠানটিৰ এক বিৱৰণ আপোনালোকলৈ আগবঢ়ালো। বন্ধুসকল, যদি ভিডিঅ'টো ভাল পায় তেন্তে ইয়াক লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ পৰৱৰ্তী ভিডিঅ'সমূহ সময়মতে পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি শুনি আছো যিবিলাক চিনেমা আৰু যিবিলাক নাটক আমি আজি চাই আছো, এইবিলাকে আমাক আমাৰ যিটো আমাৰ নিজস্বতা সেইটো শেষ কৰি পেলাইছে। আমি আৰু আমি হৈ নাথাকা হৈ পৰিছোঁ, কাৰণ আমাৰ গান শেষ হৈ গ'ল, কাৰণ আমাৰ নৃত্য শেষ হৈ গ'ল, আমাৰ কবিতা শেষ হৈ গ'ল। আপোনালোকে আমাক সবাক যন্ত্ৰ বুলি কয়, আপোনালোকে আমাক সবাক যন্ত্ৰ বুলি কয়। আমি কৈছো যে পৃথিৱী আৰু সহ্য নকৰে, কাৰণ আৰম্ভণিতে পৃথিৱীৰ সকলো মানুহ একে আছিল, এতিয়া মানুহ দুবিধ, ভগৱান আৰু গোলাম। কিন্তু আমি আপোনালোকতকৈও সংখ্যাত বেছি, মানৱ জাতিৰ মাজত যিখিনি ভাল থাকিব লাগে সেইখিনি আমাৰ মাজত আছে। আমি আমাৰ নাৰীসকলক সন্মান কৰোঁ, সিহঁতৰ কাষত ৰাখি আমি যুদ্ধ কৰোঁ। আপোনালোকে আমাৰ নাৰীসকলক গণিকা সাজে, আমি নিজৰ ভিতৰত কটাকটি কৰি মৰাটো হ'ল আপোনালোকৰ ফূৰ্তিৰ খেলা। ভূমিৰ মহিলাই কুলাৰ কুকুৰক মৰম কৰি কৰি সেই খেল চায়। কেনেকুৱা জঘন্য জাতৰ মানুহে আপোনালোক! মানুহৰ তেজ উপহাসৰ বস্তু, জীৱনক মোহাৰি মোচাৰি বিকৃত কৰি আপোনালোকে ৰং পায়, মাৰি সুখ পায় কাৰণে মাৰে। তেজ চোৱাটো আপোনালোকৰ ভদ্ৰতা? এয়া যন্তৰ কণ্ঠ মহামান্য, গোটেই জগত ব্যাপাম এই কণ্ঠ, সমস্ত কৃতদাসৰ কণ্ঠ হ'ব এয়া, সমস্ত কৃতদাস। কলিতা, অসম কলিতা, বামন, নাথ, এইবিলাক
জাতিৰ সেৱা খালে বিষ্ণু ৰাভা কৈছে কোনো কথা নহয় দেই এইখিনি বিষ্ণু ৰাভাৰ কথা মই কৈ আছো এই জাতি পাতিৰ খেলা তেওঁলোকে খেলে হিন্দু মুছলমানৰ খেলা তেওঁলোকে খেলে অসমীয়া বঙালীৰ খেলা তেওঁলোকে খেলে এই খেলখন আমি সদ্যহতে আজি কিছুদিনৰ পৰা এই খেলখন এই কমে কমে বেছি হোৱা দেখিবলৈ পাইছোঁ আজি হিন্দু মুছলমানৰ লগত আজি সংঘৰ্ষ হৈছে আজি দলিতৰ ওপৰত আক্ৰমণ হৈছে মুছলমানৰ ওপৰত আক্ৰমণ হৈছে অসমীয়া বঙালীৰ মাজত সংঘৰ্ষ সৃষ্টিৰ বাবে চেষ্টা কৰা হৈছে গতিকে এই বৈজ্ঞাত দলে এই জাতিৰ নামত এই চুৰি টকাইটি খেলখন আকৌ নতুন ৰূপত আৰম্ভ কৰিছে গতিকে কৃষক শ্বহীদ দিৱসৰ এই প্ৰাক মুহূৰ্তত বিষ্ণু ৰাভাৰ এই কথাখিনি মনত নাৰাখিলে আজি কৃষকৰ মুক্তি বা আমি শ্বহীদ দিৱস কৃষক শ্বহীদ দিৱসৰ কথা পতাটো অৰ্থহীন হ'ব অপথৰৰ মাজৰে কৰে হৈ গোৰ খিয়া নাঙেলি নামাৰাখিয়া অ নাঙেলি না জানা জঙেলি না জানা বাপেৰে ভোক যি সময়ত পৰলোকচনে ঘোষিত নিষ্পেষিতজনৰ মুক্তিৰ কাৰণে গান গাইছিল সেই একেটা সময়তে আমেরিকার আন এটা প্রান্তত কোনোবা এটা রেল স্টেশনত প্রখর রোদ বহি জন হেনরিয়ে হাতুরে কোবাই কোবাই হাতর পাঁচটা আঙুলি সমান করার ব্যস্ত আছিল তীখার আখরে লিখা নাম তার